রাজ্যজুড়ি পালন শ্রীমন্ত শঙ্করদেবর পাঁচশ চৌসত্তর সংখ্যক জন্মোৎসব গুরুবন্দনার মুখরিত রাজ্যর চৌদিশ হরিনামর ধ্বনির মুখরিত পরিবেশ পুয়ারে পর নাম প্রসঙ্গ ধর্মীয় শোভাযাত্রায় উখল মাখল সমগ্র রাজ্য। সত্রভূমি মাজুলীত শ্রীমন্ত শঙ্করদেব সংঘৰ উদ্যোগত আধ্যাত্মিকভাৱে পালন কৰা হয় গুৰুজনাৰ পাঁচশ চৌসত্তৰ সংখ্যক জন্মোৎসৱ। জন্মোৎসৱৰ লগত সংগতি ৰাখি ৰাজপথত উলিওৱা হয় বৰ্ণাঢ্য শোভাযাত্ৰা, যি শোভাযাত্ৰাত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিল বালি সুগ্ৰীৱৰ যুদ্ধ। ইপিনে কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ উদ্যোগত জখলাপুঞ্জ সত্ৰ ব্যৱস্থাপনাত দুদিনীয়াকৈ পালন কৰা হৈছে গুৰু জয়ন্তী। নিশা কলিয়াবৰৰ ভাওনা শিল্পীসকলৰ দ্বাৰা মঞ্চস্থ কৰা হয় দ্ৰৌপদীৰ স্বয়ম্বৰ নামৰ অংকীয়া ভাওনা। মাৰ্ঘেৰিটাৰ লিডুত 133টা নামঘৰ ৰাইজে মিলিত হৈ উদযাপন কৰিলে গুৰুজনাৰ জন্মোৎসৱ। পতাকা উত্তোলনৰ পিছতে উলিওৱা হয় বিশাল ধৰ্মীয় শোভাযাত্ৰা। মহানগৰীৰ হেঙেৰাবাৰীৰ শংকৰদেৱ নগৰতো উলহ মালহেৰে উদযাপন কৰা হয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পাঁচশ চৌসত্তৰ সংখ্যক আবিৰ্ভাৱ মহোৎসৱ। নামঘৰ প্ৰাংগণৰ পৰা উলিওৱা হয় ভক্তিভৰা এক ভাগৱত শোভাযাত্ৰা। অসম হাউচতো কীৰ্তন সংঘৰ উদ্যোগত উদযাপন কৰা হয় মহাপুৰুষজনাৰ জন্মোৎসৱ। অসম হাউচৰ কৰ্মচাৰীৰ লগতে দিল্লীবাসী একাংশ ৰাইজে আয়োজন কৰে নাগাৰ নাম প্ৰসংগৰো। বোকাখাট বিষ্ণুপুৰ প্ৰাথমিক শাখাৰ নামঘৰত দিনজোৰা কাৰ্যসূচীৰে গুৰুজনাৰ জন্মোৎসৱ উদযাপন।
আলোচনার পাঁচশো কোটি সংখ্যক আধাৰত উখন মাখল খুমতে আধাৰ সত্ৰ বৰ্ণাঢ্য সংস্কৃতি শোভাযাত্ৰাৰে ভকত বৈষ্ণৱে স্মৰণ কৰিলে গুৰুজনা। কমলপুৰতো বৰ্ণাঢ্য কাৰ্যসূচীৰে গুৰুজনাৰ জন্মোৎসৱ পালন কৰা হয়।